পানী পাইছে পোৱা নাই পথাৰত? নাই পোৱা নাই, এতিয়াতো খৰাং মাৰি আছে। আমাৰ পথাৰৰ মানে মাটি একদম দানো হোৱা নাই। এতিয়া মাটিবিলাক ফাটি আছে, আৰু এতিয়া মানে মাটি খু আছে এতিয়া এই পানীৰ অভাৱত। ইয়াততো আঁচনি এটা আছে জলসিঞ্চনৰ, জলসিঞ্চন আঁচনি থাকিলে কি হ'ব, আমাৰতো একো কামত নালাগে। এইটো নলগাৰ কাৰণটো কাৰণটো মানে এতিয়া সিহঁতে নাহে। এয়া চাওঁ, নৌকাখন এতিয়া আমাৰ ওপৰত আছে। হয়, এতিয়া কেনেকুৱা পানী দিব? সেইটো পানী দিলেতো এইটো গাঙত সেই নিজত নমাব লাগিব। এতিয়া নাই মানুহ চানুহ নাই কোনো, এইটো মানে পানী উত্তোলনৰ মেচিনটো, অঁ এইটো ওপৰত শুকানত আছে, শুকানত আছে। এতিয়া থাকিব লাগে এইটো নদীত, এইটো আছে ওপৰত, কিন্তু তেওঁলোকে চলাবলৈ নাই, এইটোতো কোনো খাই খবৰ নাই। কেইবছৰমান হ'ল পানী নোপোৱা? নগৰীয়াটো 1 বছৰমান হৈ গ'ল। এতিয়া ইয়াততো চাগে কৰ্মচাৰী নিয়োগ কৰা আছে? কৰ্মচাৰীটো নিয়োগ কৰা আছে, এতিয়া কৰ্মচাৰীবিলাক যে নাহে, নাহে নাহে পথাৰত পানী নাই, নাই পথাৰত পানী নাই, এতিয়া নাই পানী। এতিয়া পানীৰ অভাৱত আপোনালোকে খেতি, পানীৰ অভাৱত মানে এতিয়া ধানবিলাক এতিয়া মৰি আছে, খেতি কৰিব পৰা নাই, খেতি কৰিব পৰা নাই। এতিয়া জ্বলি আছে ধানবিলাক, ধান মাটিবিলাকতো আৰু বৰমাদেই হৈ যাব। পানী নোপোৱাটো আমাৰ 1 বছৰ, অনুমান 1 বছৰ হৈ যাব। আঁচনিটোৰ নামটো কি? এইটো আঁচনিটো যমুনা প্ৰকল্প উন্নয়ন মণ্ডল অঞ্চলটো, এইটো কি ৱাৰী গেডিং আছে? ৱাৰী গেডিং, কিন্তু আপোনালোকে 1 বছৰ ধৰি পানী পোৱা নাই? পানী পোৱা নাই। তো চলাবলৈ মানুহ আহে নাহে? চলাবলৈ সপ্তাহত 10 দিন 15 দিন পিছে পিছে আহে, আহিলে কি হ'ব? এই আঁচনিটোতো বনাইছে চৰকাৰে, বহুত টকা খৰচা কৰিছে, খৰচা কৰি আমাৰ কৃষকসকলৰ কাৰণে উপকৃত হ'ব কাৰণে দিছিলে। কিন্তু আমাৰ বিষয়ববীয়াসকল ইয়াৰ মানে জড়িত যিসকল কৃষক মানে কৰ্মচাৰী থাকে, কৰ্মচাৰীসকল, এখেতলোকে মানে কি চৰকাৰী বেতন যে লৈ আছে, কিন্তু আমাৰ কৃষকৰ কাৰণে একো উপকৃত হ'বলগীয়া কাম যিটো আছে সিহঁতে সিহঁতে নকৰে, নাহে। যিটো নেকি থাকিব লাগিছিলে, আগত দাদা এজনে কৈছিলে থাকিব লাগিছিলে, এইটো নদীত আছে, এতিয়া শুকানত পানী কেনেকুৱা পাম আমি? খেতি কেনেকৈ, খৰাং মাৰিছে, মাটি ফাট মেলি আছে, কিমান মাটি, হাজাৰ হাজাৰ বিঘা মাটি মানুহৰ এনেই পৰি আছে পথাৰত, পথাৰত খালী খালী পানী নাই, পানী নাই। আঁচনিটো ইয়াত মানে তেওঁলোকে যিটো বনাই থৈ গৈছে আঁচনিটো, একো লাভ হোৱা নাই নেকি? একো মানে প্ৰথমত এবাৰ দুবাৰ দিছিলে 1 বছৰ 1.5 বছৰ, কিজানি আজি কিজানি বছৰ বা ওপৰত হ'ব, 1.5 বছৰো হ'ব পাৰে, বন্ধ হৈ আছে এনেকুৱা, একো লাভ হোৱা নাই, একো লাভ হোৱা নাই। এতিয়া বৰ্তমানটো পথাৰত কিমান হাজাৰ হাজাৰ বিঘা মাটি এনেই খালী পৰি আছে, ধ্বংস হৈ পৰি আছে। হা, মন্ত্ৰীক কি আহ্বান জনাব এনেধৰণে বহু হয়তো আঁচনি সজাই আছে? এখেতলোক মানে মন্ত্ৰীসকলকতো আমি দুখ দিব নোৱাৰোঁ, এখেতলোকেতো দিছে আমাক, এখেতলোকৰ কৰ্মচাৰী আমাৰ যিটো যিসকলক নিয়োগ কৰিছে এইটো আঁচনিত, এখেতলোকে আহি খবৰ নলয়, আমাকতো মানে সিহঁতকতো নিয়োগ কৰিছে, সিহঁতে কাম কৰিব লাগিছে ৰাইজৰ হৈ, কিন্তু কাম কৰা নাই সিহঁতে। ব্যৱস্থা ল'ব লাগে, ল'ব লাগে, কিন্তু আমিতো কেনেকুৱা কৰিম, কি কৰিম আমি? মানে মন্ত্ৰীয়ে এই এখেতে মানে কি এই বিষয়টোত লৈ অলপ মানে কটকটীয়া ব্যৱস্থা ল'ব লাগে, যিটো নেকি আমাৰ কৃষকসকলৰ কাৰণে, আমাৰতো কৃষক খেতি কৰা মানুহ নহ'লেতো আমি চলিব নোৱাৰোঁ। তো এইটো মন্ত্ৰী যিজন আছে, যি এখেতক মই আমি আহ্বান জনাওঁ যে এখেতে যে আমাৰ এই বিষয়টোক অলপ চালি জাৰি চাই মানে আমাৰ কৃষকসকলৰ কাৰণে অলপ চিন্তা চৰ্চা কৰে যে এইটো